নমস্কার, মোৰ চেনেললৈ আপোনালোক সকলোকে প্ৰথমে মই স্বাগতম জনালোঁ। আৰু আজি যিহেতু গণেশ চতুৰ্থী আৰু গণেশ চতুৰ্থীৰ বাবেও আপোনালোক সকলোকে মই শুভকামনা জ্ঞাপন কৰিলোঁ আৰু সকলোৰে যাতে দিনবোৰ ভালেৰে যাওক সেয়া মই কামনা কৰিছোঁ। আৰু এতিয়া মই ঘৰৰ সকলো কাম বন কৰি গা চা ধুই আহিলোঁ আৰু আজি ভাবিছোঁ দিনতে মই গণেশ চতুৰ্থীৰ বাবে মই শৰাই এখন গোঁসাই ঘৰত দিম। কাৰণ আমাৰ ঘৰত যিহেতু গোঁসাই ধুওৱা হয়, মোৰ হাজবেণ্ডে গোঁসাই ধুৱায়, আৰু সেইবাবে ভাবিলোঁ সেইটো সময়তে যদি শৰাই এখন দি দিওঁ তেতিয়া তেওঁ অকণমান পূজাও কৰি দিব পাৰিব। আৰু গণেশ চতুৰ্থীত আচলতে মাহ প্ৰসাদৰ লগত বুন্দিয়া লাডুটো মেইন হয়, তথাপিতো মই পায়স অকণমানো বনাইছোঁ। আৰু আজিকালি বুন্দিয়া লাডুৰ লগতে গণেশ পূজাত দিব পৰা এবিধ মিঠাই হৈছে মোদক। আৰু মোদক এতিয়া আমাৰ ইয়াতো খুবেই জনপ্ৰিয় হৈ গৈছে আৰু এনেইতো বাহিৰত মোদকটো বনায় আৰু দিয়েও। আৰু সেইবাবে ময়ো ভাবিছিলোঁ এইবাৰ মই গণেশ পূজাত মোদক বনাম বুলি, কিন্তু মোৰ বনোৱা নহ'লে, আচলতে মই ইমান সময় নাপালোঁ বনাবলৈ। সেইবাবে বুন্দিয়া লাডু আৰু মোদক কিনি আনিলোঁ আৰু তাতে সেয়াকে দিছোঁ শৰাইত। আৰু আপোনালোকক যদি মই এই মোদক কেতিয়াবা বনাওঁ নিশ্চয় মই এই ৰেচিপিটো মই শ্বেয়াৰ কৰিম, কাৰণ মই নিজেও আগতে কেতিয়াও বনোৱা নাই। সেইবাবে যেতিয়া বনাম আপোনালোকলৈ নিশ্চয় মই এই ভিডিঅ'টো শ্বেয়াৰ কৰিম। আৰু এটা কথা আপোনালোকক কৈ থওঁ, আজিৰ এই ভিডিঅ'টো হয়তো আজি আপোনালোকে চাবলৈ নাপাব কাৰণ আজি মই আপলোড নকৰিম চাগে, আৰু ঘৰুৱা বহুত কাম থাকে, সেইখিনি কৰি লৈ একেদিনাই এডিট কৰি আপলোড দিবলৈ অকণমান অসুবিধা হয়। সেইবাবে আপোনালোকে ভিডিঅ'টো কাইলৈহে চাব পাৰিব। ঠিক আছে, তেন্তে মই পায়সটো বনাই লওঁ আৰু পায়সটো বনাই গোঁসাই ঘৰত শৰাইৰ লগত দি লওঁ। আপোনালোকক পুনৰ মই গোঁসাই ঘৰত লগ পাম। ঠিক আছে, আপোনালোকে ভিডিঅ'টো চাই থাকক। পায়স বনাবলৈ মই সকলো ৰেডি কৰি ল'লোঁ আৰু তাৰ বাবে মই ইয়াত লৈছোঁ গৰু গাখীৰ, লৈছোঁ মই 1.5 লিটাৰ, আৰু মই যিটো চচপেনত গাখীৰ লৈছোঁ সেই চচপেনটো মই অকণমান ডাঠ লৈছোঁ, কাৰণ আমি পায়স বনাওঁতে অকণমান ডাঠ টাইপৰ চচপেন ল'লে ভাল, তেতিয়া তলত গাখীৰখিনি আচলতে লাগি নধৰে। আৰু লগত মই লৈছোঁ ইয়াতে মই জহা চাউল লৈছোঁ, জহা চাউলটোৱে পায়সটো আচলতে বেছি ভাল হয়, সেইবাবে মই ইয়াত জহা চাউল 1/2 কাপ মই অকণমান সময় তিয়াই ৰাখিছিলোঁ আৰু তিওৱাৰ পিছত সেইখিনি ভালদৰে ধুই ল'লোঁ আৰু এইখিনি লৈছোঁ। আৰু চেনি মই 1 কাপেই লৈছোঁ, আচলতে পায়সত অকণমান মিঠাটো হ'লে ভাল লাগে, সেইবাবে চেনি লৈছোঁ 1 কাপ। আৰু লগত লৈছোঁ কেইটামান এয়া ড্ৰাই ফ্ৰুটছ লৈছোঁ, ইয়াত আচলতে যিকোনো ড্ৰাই ফ্ৰুটছ দিব পাৰে, দিলে খুব ভাল লাগে আচলতে, অকণমান যদি এই ড্ৰাই ফ্ৰুটছবিলাক বেছি হয়। কাজু লৈছোঁ আৰু এয়া লৈ লৈছোঁ আলমণ্ড লৈ লৈছোঁ, সৰু সৰুকৈ এইখিনি কাটি লওঁ, এইখিনি দিম। কিচমিচো আপোনালোকে দিব পাৰে, মই কিচমিচ পিছে দিয়া নাই। কেতিয়াবা কিচমিচ দিলে কি হয়, যেতিয়া গাখীৰ পায়সখিনি থাকি যায় কেতিয়াবা গাখীৰখিনি পিছত অকণমান ফাটি যোৱা নিচিনা হয়, সেইবাবে আচলতে পায়সত কিচমিচটো একদম ঠাণ্ডা হ'লেহে ওপৰত দিব লাগে, নহ'লে একদম ফাটি যোৱা নিচিনা হয় আৰু তেতিয়া নষ্ট হৈ যায়। আৰু পায়সত মই অকণমান কফুৰ দিম, কফুৰৰ টেমাটি এটা লৈ লৈছোঁ, এচিকুটমান কফুৰ দিম। এতিয়া মই গেছটো জ্বলাই দিওঁ আৰু গাখীৰৰ চচপেনটো উঠাই দিছোঁ। ভাতৰ কাৰণে যেতিয়া আমি গাখীৰখিনি গৰম কৰোঁ, গাখীৰখিনি খুব উতলাব লাগে আৰু গাখীৰটো অকণমান কমিও যাব লাগে, ডাঠ হৈ যাব লাগে, কাৰণে মই গাখীৰখিনি এতিয়া উতলাম, কাৰণ গাখীৰখিনি উতলাবলৈও যথেষ্ট সময় লাগিব। ঠিক আছে, মই বনাই লওঁ, আপোনালোকে চাই থাকক। এতিয়া মই গাখীৰখিনি খুব ভালদৰে উতলাই ল'ম। গাখীৰখিনি যিমান ভালদৰে উতলোৱা হয় সিমানে পায়সখিনি ভাল হয়। আৰু গাখীৰখিনি মই যথেষ্ট ডাঠেই লৈছোঁ, কিন্তু মই 20 মিনিটমান সময় গাখীৰখিনি ভালদৰে উতলাই ল'ম। আৰু পায়স বনাব সকলোৱে জানে, আচলতে একেবাৰে যিসকলে নেজানে সেইসকলৰ বাবেহে মই ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ। এতিয়া গাখীৰখিনি খুব ভালদৰে উতলি গৈছে, এতিয়া মই ধুই থোৱা জহা চাউলখিনি তাতে দি দিম। জহা চাউলখিনি দিয়াৰ পিছত এইখিনি খুব ভালদৰে আমি কম জুইত লৰাই থাকিব লাগিব। পায়স বনাওঁতে কেতিয়াও পায়সখিনি এৰি থৈ ক'তো যাব নালাগে, ঘনাই লৰাই থাকিব লাগে, কাৰণ নহ'লে চাউলখিনি গোটা বান্ধি তলত লাগিও যায়। এনেদৰে লৰাই থাকিব লাগে, তেতিয়া পায়সখিনি ভাল হয়। আৰু অলপ সময় এনেদৰে লৰাই থকাৰ পিছত এনেকৈ চাব লাগিব হাতেৰে এটা পিটিকি, যদি চাউলখিনি সিজি গৈছে, আৰু চাউলখিনি সিজি যোৱাৰ পিছতে ইয়াতে দিব লাগিব চেনি। আৰু মই দিবলৈ পাহৰিছিলোঁ ড্ৰাই ফ্ৰুটছখিনি, ড্ৰাই ফ্ৰুটছখিনিও এতিয়াই দি দিম। আৰু আপোনালোকে আগতেও দি দিব পাৰে, মই সৰু সৰুকৈ ড্ৰাই ফ্ৰুটছখিনি কাটি ল'লোঁ আৰু পুনৰ মই অকণমান লৰাই দিছোঁ। ইয়াত আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছ দিব পাৰে। আৰু লগতে এতিয়া দি দিছোঁ চেনিখিনি, চেনিখিনি সদায় চাউলটো সিজাৰ পিছতে দিব লাগে। আৰু পুনৰ ভালকৈ লৰাই দিছোঁ।
এনেদৰে প্ৰায় 10 মিনিটমান সময় ভালদৰে লৰাই থাকিব লাগিব। গেছৰ জুইটো কমাই ৰাখিব আৰু যাতে গোটেইখিনি ভালদৰে মিক্স হৈ যায়। আৰু এতিয়া মই ইয়াতে দি দিম কফুৰ। কফুৰ মই এনেধৰণৰ গোটেইডোখৰ নিদিওঁ, ইয়াৰ এফালহে মই অকণমান গুড়ি কৰি ইয়াতে দিম। আপোনালোকে যদি কফুৰৰ গোন্ধ বেয়া পায় তেতিয়া আপোনালোকে ইলাচি ইয়াত দিব পাৰে। আৰু এতিয়া এইখিনি ভালদৰে গুড়ি কৰি তাতে দি দিছোঁ, ভালকৈ পুনৰ মিক্স কৰি দিছোঁ। এইখিনি এতিয়া হৈ গৈছে আৰু শেষত মই আধা চামুচমান ইয়াতে গৰু ঘিউ দি দিছোঁ। আৰু 2 মিনিটমান সময় গেছৰ ওপৰতে এনেকৈ থাকিবলৈ দিম। এতিয়া এইখিনি হৈ গৈছে, মই গেছটো অফ কৰি দিছোঁ আৰু সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত মই গোঁসাই ঘৰত দিম। আৰু পুনৰ আপোনালোকক মই গোঁসাই ঘৰত লগ পাই আছোঁ। এতিয়া মই গোঁসাই ঘৰলৈ আহিলোঁ আৰু তাতে মই চাকি জ্বলাই ল'লোঁ আৰু বাকী যিখিনি মা প্ৰসাদৰ পৰা ফল মূল সকলোখিনি মই কাটি ল'লোঁ আৰু এতিয়া মই শৰাই সজাবলৈ লৈছোঁ। শৰাই সজাই থাকোঁতে ল'ৰাটোৱে অকণমান ভিডিঅ' কৰি আছিলে, সেইকাৰণে মই গোটেইবোৰ আপোনালোকক দেখুওৱা নাই। আৰু এতিয়া মোৰ শৰাই সজোৱা হৈ গ'ল, আপোনালোকক দেখাই দিছোঁ আমাৰ গোঁসাই ঘৰখন। আৰু এয়া মই সজাই লোৱা এয়া বুন্দিয়া লাডু, মোদক, পেৰা আৰু এনেকৈ মই মাজতে থুৰিয়া তামোল দি সজাইছোঁ, পায়স দিছোঁ আৰু এয়া ফল মূল আৰু মা প্ৰসাদৰ শৰাই। এতিয়া বাকী আছে পূজা কৰাৰ। আৰু এয়া মোৰ হাজবেণ্ড আহিলে গোঁসাই ঘৰলৈ আৰু তেওঁ এতিয়া প্ৰথমতে গোঁসাই ধুৱাই ল'ব, তাৰপিছত গণেশৰ অকণমান পূজা কৰি দিব। আৰু এইটো সময়তে আচলতে মই শৰাইখন দিবলৈ ভাল পাওঁ, তেওঁ যিহেতু পূজা কৰে এইটো সময়তে আৰু ভালো লাগে। আৰু বহুতে চাগে গণেশ চতুৰ্থী বুলি ক'লে ৰাতিলেও শৰাই দিয়ে, কিন্তু মই দিনতে দি দিছোঁ। আচলতে চতুৰ্থী গোটেই দিনটোৱে আছে, যেতিয়া আপোনালোকে যেতিয়াই দিয়ে সেইটো আচলতে নিজৰ কথা। এনেদৰে তেখেতৰ প্ৰায় 45 মিনিটমান সময় লাগিলে পূজা কৰোঁতে। এতিয়া হৈ গৈছে পূজা কৰা। আৰু এতিয়া মোৰ শাহুমায়েও অকণমান তাতে বহি লৈ নাম গাই দিছে, ভালো লাগিলে এনেদৰে নাম গাই দিয়াৰ বাবে। নাম গোৱাৰ পিছত আমি সেৱা সৎকাৰ কৰিলোঁ সকলোৱে। আৰু এতিয়া এয়া মা প্ৰসাদখিনি উলিয়ালোঁ আৰু উলিয়াই লৈ এতিয়া মই এইখিনি ভাগ কৰিম আৰু সকলোকে প্ৰসাদ বিতৰণ কৰিম। আৰু এয়া মই ভাগ কৰি আছোঁ। আৰু এয়া আমাৰ পোৱালি পাৰ্টি আহি বহিছেহি। আৰু আজিৰ ভিডিঅ'টোত মই সকলোকে দেখুৱাব নোৱাৰিলোঁ, কাৰণ সেইটো সময়তে প্ৰসাদ খোৱাৰ সময়ত ভিডিঅ' ক্লিক লোৱা নহ'লে, সেইবাবে সকলোকে দেখুৱাব নোৱাৰিলোঁ। আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।